Hello. So friends, কি খবৰ সকলোৰে ভাল বুলি আশা কৰিলো and welcome back to this YouTube channel Kaushik Vlogs. আজি দেখাব গৈ আছো আনবক্সিং MI হোম সিকিউৰিটি কেমেৰা 360 ডিগ্ৰী 1080p টাইপ লাগিব ৰবট তো চলো তো ফাৰ্স্টতে ইয়াত দেখিলো কি আছে ইয়াত চাৰ্জাৰ আছে সাগে yes this is the USB cable charger এখিনি কানেক্ট কৰিব লাগিব ইয়াত মেইন মালটো টান তো দেখিছে এটো হল ৰবট হাত দুখন ভৰি দুখন লগাইলে এটো ৰবট হৈ যাব দেখিছে তো আছে ফিক্স কৰিব পাৰি এটো মানে ঘৰত বা ওপৰত এনেকে লগাবলে আগফালে লগাব পাৰে বা ঘৰৰ যিকোনো জায়গাত লগাব পাৰে আপুনি এটো ড্ৰিলিং মেচিন এটা লাগিব খালি ইলেক্ট্ৰিচিয়ান এজন লাগিব কাৰণ আমাৰ হাতত ড্ৰিলিং মেচিন নাই তো চাব লাগিব ৰব তো ফাৰ্স্টতে আমি এনেকুৱা MI হোম কানেক্ট কৰিব লাগিব এই দেখিছেনে ইয়াত অলৰেডি মোৰ এটো কানেক্টেড হৈ আছে এতিয়া প্লাস প্লে এড ডিভাইস মাৰি দিলে নিয়াৰেষ্ট যোনটো ডিভাইস আছে হেটো কানেক্ট হৈ যাব ব্লুটুথ অন হ'ব লগতে ওয়াইফাই অন হৈ যাব এটো তিয়া মোৰ এতিয়া কানেক্ট কৰা হৈ গল এটো সব ভিডিও ক্যামেৰা এটো বেলকনি দেখুৱা আছে তো লেটস স্টাৰ্ট বিহাইন্ড দ্য সিনস মানুহ বহি আছে ইয়াতো ধুনিয়াকে দেখি আছে আৰু সাউন্ডটো এনেকে হেল্ল ইকো হৈ আছে কাৰণ দুটাতে আহি আছে এনেকুৱা তাৰ পিছত এতিয়া আমি ভিডিও ক্যামেৰা ইয়াত অটোমেটিক এটো এনেকে रोटेट কৰিব পাৰি ইফালে ইফালে কাৰণ 360 ডিগ্ৰী ক্যামেৰাটো মতি কি কৰি আছে নাচি আছে যে ভাল লাগিছে ন হেল্ল হাই গাইস she is my sister she is coming from শিৱসাগৰ তো শিৱসাগৰ জনজন আছে সবে লাইক কমেন্ট সাবস্ক্রাইব কৰি দিব শেয়ার কৰি দিব ধন্যবাদ আৰু লগতে মই শিৱসাগৰ গৈছিলো বহুত দিন আগতে খালি ইহঁতৰ ঘৰত যোৱা নাছিলো বাট আইবদনত শিৱসাগৰ ব্লগ এটা আহি আছে আপোনালোকে চাব পাৰে স্ক্ৰিনটো ডাঙৰ কৰি দিছো আৰু ডাঙৰ সৰু গোটেইখিনি কৰিব পাৰো আৰু ভন্টিও খেলি খুব ভাল পাইছে ইয়াত এটা আগফালে লগোৱা হ'ব দে এটো মানে ইনে খেলিবলৈ আনা নাই সিকিউৰিটি কাৰণে আনা হৈছে তো ৰাইজ এখিনি আছিল আজি ভিডিওটোত আৰু হোপ আপোনালোকে ভিডিওটো চাই ভাল পালে আৰু ভিডিওটো চাই ভাল পালে কি কৰিব লাগিব গম পাইছে লাইক কমেন্ট আৰু শেয়াৰ এখিনি কৈ ভিডিওটো সমাপ্ত কৰিলো ধন্যবাদ জয় অসম ধন্যবাদ জয় সো फ्रेंड्स আমাৰ এটো ফিটিং কৰা হৈ গল আৰু এতিয়া চাব কি ফিটিং হয় এসা এনেকুৱা টাইপ হয় আৰু এটো গুটেখিনি এনেকে रोटेट হৈ থাকে আৰু 360 ডিগ্ৰী এনেকে চাব পাৰি একদম CCTV কেমেৰা এটো সব এনেকুৱা টাইপ একদম উল্টাকে উলমি আছে অসমত থাকক অসমৰ বাহিৰত থাকক ইণ্ডিয়াত থাকক ফৰেনত থাকক তো এটো ধুনিয়াকে একদম অপাৰেট কৰিব পাৰি খালি MI একাউন্ট তেনেকে সিং কৰিব লাগে MI একাউন্টটো বনোৱাৰ পিছত মানে ডাটাটো ডাইৰেক্ট মোবাইলৰ পৰা এনেকে চাই থাকিব পাৰি ঘৰৰ দৃশ্য যদি ক'বাত বাহিৰতো গৈছে তো নিশ্চিন্ত মনে আমি বস্তুবিলাক চাই থাকিব পাৰো Hello. Like, share, and subscribe. Or comment down below.